গুড মৰ্ণিং গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আমি গৈ আছোঁ মায়াং বুঢ়াবুঢ়ী, মৰিগাঁও ছাইড ন, মৰিগাঁও ছাইড যাই আছোঁ আমি। পবিতৰা আহাৰীয়ে মোৰ লগৰটো ভোট দিব যাব, সেইকাৰণে তাৰ গাঁৱত লৈ গৈ আছোঁ। তাৰপিছত তাৰপৰা আমি ফুৰি মেলি পবিতৰা হৈ ঘূৰি ফুৰি আহিম আৰু পবিতৰা। চ' বলক যাওঁ। ঠাণ্ডা কিন্তু আজি দেই, একদম ঠাণ্ডা ঠাণ্ডা। ৰাতিপুৱা ৰাতিপুৱা কেইটা বজে, 6টা বজে মাত্ৰ এতিয়া, 6টা। এই ৰাতিপুৱা ৰাতিপুৱা কিন্তু মজা লাগে দেই, একদম চালিয়া। বাইকত তেল ভৰাই লওঁ, অলপ তেল নাই, চ' তেলটো ভৰাই লওঁ। এতিয়া পেট্ৰল পাম্পৰ পৰা ওলাই দিলোঁ, চ' নাৰেঙ্গী হৈ যাম, নাৰেঙ্গী পানী খেতি নাৰেঙ্গী হৈ যাম। চ' বলক, নাৰেঙ্গী তিনিআলি পাই গ'লোঁ, ৰাইট ছাইড লৈ ল'লোঁ, এতিয়া পূৰা চিধা, একদম চিধা। এইটো হাতীচিলা গণেশ মন্দিৰ, গণেশ মন্দিৰ হয় এইটো, এইফালে যাব পাৰি। ধুনীয়া জেগা কিন্তু, একদম চালিয়া, পিকনিক স্পটো হয়, চালিয়া জেগা কিন্তু, একদম মজা জেগা কিন্তু, ধুনীয়া, একদম মজা, পাহাৰে পাহাৰ। এইখিনি জেগা কিন্তু মোৰ কিন্তু একদম ধুনীয়া লাগে, ধুনীয়া, চাৰিওফালে গছ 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 গছ, মজা লাগে এইখিনি জেগা, একদম চালিয়া। সেউজীয়া সেউজীয়া পূৰা চাৰিওপিনে, ধুনীয়া, মজা, চালিয়া। ভিউ চাওক না, ভিউ কি চালিয়া ভিউ, একদম কুঁৱলি কুঁৱলি হৈ আছে পূৰা, কুঁৱলি কুঁৱলি, চব গ্ৰীণি গ্ৰীণি, সেউজীয়া সেউজীয়া। ৰাস্তা কিন্তু একদম পাই পাই ৰাস্তা, একদম পাই পাই। এইটো ফুট চলি আছে, আৰু এইটো ৰাইট ছাইডে গ'লে, এইটো ৰাইট ছাইডে পবিতৰা, কিন্তু আমি যাম লেফ্ট ছাইড, আহিম পবিতৰা যাম, বাট ফটো দিয়ে হওঁ আগত, লগৰটো ভোট দিব ন, তো ভোটৰ ভোটটো দি আহক, তাৰপিছত সোমাম। অলপ আমি এতিয়া পবিতৰা ৰাস্তাটোত সোমাই গ'লোঁ, সোমাই দিলোঁ আৰু, আগত চাওঁ কি আছে। পবিতৰা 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 অভয়াৰণ্য, একদম ধুনীয়া, চাওঁ বলক। পবিতৰা অভয়াৰণ্যৰ গেটখন পাই গ'লোঁ, এইখনে হ'ল গেটটো, এতিয়া আমি ভিতৰত যাওঁ, চাওঁ। বাইকখন ইয়াতে ৰাখি দিওঁ, ন' মাস্ক ন' এণ্ট্ৰি বোলে। এতিয়া হ'ল অভয়াৰণ্যখন, এইখনে মেইন গেট, এইখনে হ'ল মোৰ বাইক। ঐ ভোট দিলা, কেনেকুৱা লাগিলে ভোট দি, ফাৰ্ষ্ট টাইম ভোট দিলা, কাক দিলা পিছে, নোকোৱা নেকি, ঠিক আছে বাৰু। এতিয়া হ'ল পবিতৰা অভয়াৰণ্য, ইয়া পবিতৰা অভয়াৰণ্য, আহি পালোঁ আমি হেঙিং ব্ৰিজ, এইটো, এইখনে হ'ল হেঙিং ব্ৰিজ। ধুনীয়া কিন্তু জেগা, এইটো আমাৰ ভোট দিয়া মানুহটো, ধুনীয়া কিন্তু, একদম একদম ধুনীয়া জেগা, চলিয়া নদী,
It's a whole Pobitora of Highland now. Wow, Mazda, Ali Agdom Thunia. No D, Jura no D, Oru no D. Gor hai gor. Hey to gor, hey to gor. What kind of gor? Thunia. Over here. এদিকে বা সরাই হয়েছে এগুলো সরাই হয় এগুলা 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 সরাই হয় এগুলা সব সরাই কিবা কিবি সরাই হয় দুইটা সরাই এই দুইটা কিবা সরাই নাম না জানো বাট বড়িয়া এই গড় গড় এগুলা গড় হয় একদম বড়িয়া ধুনিয়া
ধুনীয়া এইবিলাক সব ম এইটো এখন ব্রিজ কিবা ব্রিজ না জানো পুরনা একদম পুরনা ব্রিজ ধুনীয়া মামরে সামরে খায় পুরা সালিয়া কই থৈ দিছে তো ভিডিওটো ইয়াতে সমাপ্ত করলো আজির কারণে ভিডিওটো যদি ভাল লাগে আপনার লাইক কমেন্ট এন্ড সাবস্ক্রাইব করে দিব আর আইব পরে আপনার ধুনীয়া জায়গা তো ভিডিওটি ইয়াতে সমাপ্ত করলো টাটা বাই বাই